সো গাইজ ইয়া আমাৰ ডিনাৰ হয় আৰু এতিয়া আপোনালোকক দেখাম মানে মেইন বস্তুটো আৰু বৰষুণ ষ্টিল দি আছে যাৰ কাৰণে মই মটৰ ব্লগ একো কৰা নাই টেঙা চেচা তাৰপিছত আৰু Above the skies overseas I hear them all those places calling me সো গাইজ জাস্ট আমি পালো এটা ৱাটাৰফল আৰু এইখিনিতে আমাৰ এটা স্টপেজ লৈছো আৰু বৰষুণ ষ্টিল দি আছে যাৰ কাৰণে মই মটৰ ব্লগ একো কৰা নাই চাওক ইমান ধুনীয়া লাগিছে ৱাটাৰফলটো নাম নাজানো বাট এইটো নেচাৰেল ৱাটাৰফল হয় গাড়ী আহিছে আৰু ইয়াতে আমাৰ গোটেই ৰাইডাৰ্ছখিনিও জইন হৈছে চাওক সেইখন আমাৰ বাইক ইফালে ডমিনাৰ ইফালে হিমালয়ান ইফালে হিমালয়ান দেন আৰু এইবিলাক আমাৰ গোটেই ৰাইডাৰ্ছবিলাক ইয়ে Even the nights the darkest before the dawn Live your life, live your dream It's the sound of soul in me Live your life, live your dream Guys, thanda ekdom hat bhore nosala hoi goise ke iyate iman thanda paisu no nilu aro main jaga to pabo ase etia amar আকৌ এবাৰ স্টপেজ আছে চাহৰ কাৰণে কাৰণ হাত ভৰি অকণমান গৰম কৰিব লাগিব জুই চুই পাওঁ যদি মই পুৰাম দেই নিলোঁ মই জুই পালে পুৰাম কিন্তু আৰু সেইফালে এটা আমাৰ দাদা গৈ আছে দেখিছে অৰেঞ্জ কালাৰৰ যে হৈ আছে আৰু বাকী আমাৰ ৰাইডাৰ্ছ তাত আছে আৰু ইফালৰ পৰা আহিব বাকী আছে এইটো এটা আহি আছে ঠিক আছে ব'লা বেছি দেৰি নকৰোঁ ব'লা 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 সো জাস্ট আমি নাগ মন্দির পার হলো আর এইখানে আমি টি ব্রেক লৈছো পিছে এতিয়াও পাবলে বহুত টাইম আছে আমার টোটাল 10 জনের রাইডারের ভিতরতে 8 জনহে আহি পাইছো বাকি দুজন জানো অলপমান দেরি হবো সাগে বাকি ইয়াতে এটা খাই করে লো তাইছো সিধা যাব লাগিব এটা ডিরাং বেলেগত কোনো স্টপেজ নাই আর ডিরাং হলে অলমোস্ট কিমান আছে নিলু অলমোস্ট 80 কিলোমিটার আছে তো ওয়াট লাগিব এখানে ভাবিছো ইয়াতে খাই লও বলি সো মেগি অর্ডার দিছো মু যে হাত এতিয়াই নসলা হয়ে গেছে ইমান ঠান্ডা লাগিছে ন তোমার বাইক চলোয়া কেনকা এক্সপিরিয়েন্স কর ইয়া খালি বুইয়া উই হুই হুই গরমা গরম মেগি তোমার খাব মন গেছে নাকি ওকে মই খাও সো গাইজ আমি টি ব্রেক লৈ কেনে উলালো আৰু বহুত দেরি হৈ গলগে সময় হৈছে 5:10 মান হৈছে সগে আৰু এটা ঠাণ্ডা দিন গম পাইছে ইমান জলি জলি এন্ধাৰ হৈ যায় ন আৰু এইখিনি এটা পুৰা অফ ৰোডিং হয় ইমান প্ৰব্লেম হৈছে ওপৰ সে ধূলিৰ কাৰণে ৰাস্তাও ভালকৈ দেখা পোৱা নাই আৰু লাইট চাইডটো নাই বহুত বেছি ৰাস্তা বেয়া হৈ দেই চলোৱাটোৰ বেছি কষ্ট হৈছে এতিয়াও মানে পাবলৈ আমাৰ অলমষ্ট 75 সামথিং কিলোমিটাৰ আছে সো অলমষ্ট 2-3 ঘণ্টাটো লাগিয়ে যাব কাৰণ ৰাস্তা বহুত বেয়া হয় বহুত শ্ল' শ্ল' আহিব লগা হৈছে চাওঁ কি হয় কেইটা বজাত পাওঁগৈ ফাইনেলি হোমষ্টে পালোহি আহোঁতে একো ব্লগ বনোৱাই নহ'ল কাৰণ বহুত বেছি এন্ধাৰ হৈ গ'লগৈ আৰু বাটতে আমি স্ন' পালোঁ চেচা বুলি কোৱা এটা প্লেচ এটা চ' চেচা পাৰ হৈ কেনে আমি অকণমান স্ন' পালোঁ বাট সেইখিনিত একো ভিডিঅ' কৰিবলৈ নহ'ল আৰু ইমান বেছি ঠাণ্ডা ন মানে ঠাণ্ডাত হাত নচলা হৈ গৈছিলগৈ যোনে যোনে বাইক চলাই আছিলে সিহঁতৰ বেছি প্ৰব্লেম হৈছিলে কিন্তু ফাইনেলি এতিয়া হোমষ্টেত আছোঁ এতিয়া ভাল লাগিছে আৰু বাটত আহোঁতে তেনেকৈ বিশেষ একো প্ৰব্লেম নহ'ল বাট আমাৰ ৰাইডাৰ্ছ এজনৰে মানে বাইকখনৰ অলপমান ব্ৰেকৰ কিবা প্ৰব্লেম হৈছে তাৰ কাৰণে আমাৰ অলপমান লেট হৈ গ'লগৈ বাকী আহি থাকোঁতে অদ্ভুত মানে প্লেচ কেইটামান পালোঁ টেঙা চেচা তাৰপিছত আৰু কিবা কিবি আছিলে সেইকেইটা মানে জমনি লাগিছিলে ৰুমত বৰ্তমান অকলে আছোঁ চ' ভাবিলোঁ কোনো নাহোঁতেই মানে আমাৰ ৰুমটোৰ দি দিওঁ বুলি চ' আমাৰ ৰুমটো ন অলপমান আণ্ডাৰগ্ৰাউণ্ড হয় মানে ওপৰত তেওঁলোকৰ মেইন মানে শ্বপ কিবা কিবি আছে আৰু তলত এইটো আণ্ডাৰগ্ৰাউণ্ড হয় আৰু চ' মই এইখিনিৰ পৰা দেখুৱাই আছোঁ চ' আমি এইটো শ্ৰী দি এনেকৈ নামি আহিছোঁ ওপৰত তেওঁলোকৰ দোকান চোকান আছে হোটেল টাইপ তাৰপিছত এইটো হোমষ্টে যিহেতু ইয়াতে গোটেই চোফা আছে তাৰপিছত ডাইনিং এৰিয়া এইখিনি চ' এইখিনিতে মানে কুকিঙো কৰিব পাৰি গেছ আৰু এইবিলাক বাৰ্ণাৰ চাৰ্ণাৰ চব আছে বাকী গোটেই বাচন বৰ্তনো আছে চ' এইটো হৈছে ফাৰ্ষ্ট ৰুমটো দেন ইফালে গৈ এইটো হৈছে ছেকেণ্ড ৰুম চ' এইটো এটা মানে বহুত ডাঙৰ ৰুম হয় আৰু ইয়াতে 1, 2, 3 ছিংগল বেড 3খন আছে আৰু এখন ডাবল বেড আছে আৰু এইটো এটা কাৱাৰ্ড হয় আৰু ইফালে মই আৰু মই আহি কেনে পূৰা কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ ইমান বেছি ঠাণ্ডা লাগি আছিলে বাকী এখন বিচনা দেখুৱাইছোঁ আৰু ইফালে আছে এটা ৰুম এইটো ৰুমত আছে 3খন বিচনা এখন ডাবল বেড এখনো অলপমান ডাবল বেডৰ নিচিনাই তাৰপিছত এখন ছিংগল বেড বাছ ইমানেই ৰুম আৰু এতিয়া আপোনালোকক দেখাম মানে মেইন বস্তুটো মানে বেলকনি চ'
এইফালে আছে বেলকনি আৰু সাইডৰ ফালে ন নদী এখনো আছে যি পুৰা একদম আওয়াজ আহি আছে ঠাণ্ডা ঠাণ্ডা হাৱা আহি আছে সো এটো হৈছে বেলকনি এৰিয়াটো চাওক এফালে ডাইনিং এফালে বহিবৰ কাৰণে ইয়া টায়াৰ দি দিছে আৰু হেইটো সাইডে আছে নদীখন পুৰা আওয়াজ আহি আছে আৰু বাস এখিনি আমাৰ বেলকনি বৰ্তমান সময় মেবি 8:30 বাজিছে সগে আৰু এতিয়া আমাৰ বনসাইৰ মানে হেৰি কৰিব সো তাত জুইচি পুৰা জ্বলাই আছে আৰু তাৰ পিছত হ'ব অকমান মানে লাইক পাৰ্টি নিছিনা হোমষ্টেৰ যোনজন মানে হেৰি হয় লাইক মেইন মানুহজন হয় সো দাদাজনে নিজে মানে লাইক গান চান গাব আমাৰ কনসার্ট টাইম হৈ যাবগে সো এতিয়া আকৌ আমি গৈ আছো বাহিৰলে মানে জুই পুৰাব কাৰণে গৈ আছো আৰু দেখিছেই নহয় কি একদম আণ্ডাৰগ্ৰাউণ্ড আমাৰ হোমষ্টেটো সক गा मानने एनका बेके फ्रीज हो मैं कम कि आपलोक गोटे गा ठंडा मैं अवस्था बेहसे अलग जुर ऊर थको तक जुई पुआस ना इतना बता मार ना नीलो जुई तो चाचन सौ तो सैडे गई आज जुई तो बार जी टाइम पार थको तार भात खाबे लगे भूक लगे राति चिकेन भात आम न चिकेन भात तक खा बो पे टाटा बै बै আমার ডিনার হয় চিকেন আছে ডালি আছে রাইস পাপার আলু ভাজি আর অলমান সালাদ সো ইয়া আজি আমার রাতের ডিনার টেস্টি নে খাবলে কেনে হইছে টেস্টি কেনে লাগিছে খাই দিয়া মই স্টার্ট করো নহলে